উৎকৃষ্ট শ্ৰমিক নেতা ডুমডুমা বিধানসভা সমষ্টিৰ কেইবাগৰাকীও বিধায়ক, এগৰাকী সমাজ সচেতন ব্যক্তি, সমাজ সংস্কাৰক মলিয়া তাতিদেৱক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। আৰু লগে লগে ডুমডুমা মহাবিদ্যালয়ৰ এগৰাকী প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক যোগেন্দ্ৰনাথ ডেকা ডাঙৰীয়া, প্ৰয়াত যোগেন্দ্ৰনাথ ডেকাদেৱকো আজি মই এই মুহূৰ্তত শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। তেখেতসকলৰ অৱদান, তেখেতসকলৰ যি সমাজৰ প্ৰতি দায়বদ্ধতা, নিশ্চিতভাৱে আজিৰ প্ৰজন্মই অনুভৱ কৰাৰ লগতে ভৱিষ্যৎ দিনতো নিশ্চিতভাৱে তেখেতক আমি মনত ৰাখিম। মই আজি দিনটো এইটো কাৰণেই ঐতিহাসিক নাইবা এটা উল্লেখনীয় দিন বুলি ক'ব বিচাৰিম। আপুনি সকলোৱে জানে যে আমি আচলতে যিখন অসমত আজি বাস কৰোঁ, আমাৰ কিছু দুৰ্ভাগ্যই হওক বা আমাৰ কাৰণে এটা সকলোৱে স্বীকাৰ কৰিব লগা কথাই হওক, আমি আচলতে অসমত আমাৰ ইতিহাস, আমাৰ লগতে থকা এটা জনগোষ্ঠী যেনেকৈ হাজাৰ দুহেজাৰ বছৰীয়া ইতিহাস লৈ তেওঁলোকে অসমত বাস কৰে, আৰু সেই হাজাৰ দুহেজাৰ বছৰীয়া ইতিহাসত গৌৰৱ কৰিব পৰা, অনুপ্ৰেৰণা পাব পৰা, আগবাঢ়ি যোৱাৰ শক্তি পোৱা বহু ঘটনা পৰিঘটনা আছে। মই যদি নাম লওঁ এই তিনিচুকীয়াৰে মহান বীৰ ৰাঘৱ মৰাণৰ পৰা ধৰি, সৰ্বানন্দ সিংহৰ পৰা ধৰি, আমি সকলোৱে শ্ৰদ্ধা কৰা মহাবীৰ লাচিত বৰফুকন, তেওঁলোকৰ অৱদান, তেওঁলোকৰ বীৰত্বক লৈ এটা এটা জাতি আগবাঢ়ি যায়, আগুৱাই যায়, তেওঁলোকৰ বীৰত্বক লৈ এটা জাতিয়ে পৰিচয় পায়, আগবাঢ়ি যায়। আৰু আমি 200 বছৰ আগতে অসমলৈ অহা এটা জনগোষ্ঠী, আমাৰ হাজাৰ বছৰ 57 চনত তেওঁ প্ৰথম বিধায়ক হিচাপে নিৰ্বাচিত হৈছিলে। 4টা কাৰ্যকাল তেওঁ বিধায়ক হিচাপে ডুমডুমাৰ ৰাইজৰ ফালৰ পৰা প্ৰতিনিধিত্ব কৰিছিলে। তো সেইজন মলিয়াতাত্ত্বিক আচলতে ডুমডুমা মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাপক সভাপতি, এগৰাকী বিশিষ্ট শ্ৰমিক নেতা, চাহ মজদুৰ সংঘৰ তেওঁ প্ৰতিষ্ঠাপক এগৰাকী ব্যক্তি। গতিকে তেওঁলোকৰ এই যিটো অমৰ অৱদান, তাক ধৰক দীৰ্ঘদিনৰ পৰা আমি হয়তো নতুন প্ৰজন্মক চিনাকি কৰি দিব পৰা নাছিলোঁ। তো শেহতীয়াকৈ ডুমডুমীয়া মহাবিদ্যালয়ত মলিয়াতাত্ত্বিক এটা প্ৰতিমূৰ্তি ইতিমধ্যে আজি উন্মোচন কৰিবলৈ পাই মই নিজকে সৌভাগ্যৱান বুলি অনুভৱ কৰিছোঁ। মলিয়াতাত্ত্বিকৰ দৰে আচলতে বহু ব্যক্তি আছে যিসকলে অসমৰ জাতীয় জীৱনত যাৰ বহু অৱদান আছে। ৰঘুৱাতাত্ত্বিকে 1960 চনতে অসমীয়া ভাষাৰ হকে তেখেতে চাইকেল চলাই চলাই নাহৰকটীয়া অঞ্চলৰ চাহ বাগিচাৰ শ্ৰমিকৰ স্বাক্ষৰ সংগ্ৰহ কৰি মিৰ্জা অধিৱেশনত অসম সাহিত্য সভাক প্ৰদান কৰিছে আৰু কৈছিলে যে অসমৰ চাহ জনগোষ্ঠীৰ এজন মাতৃভাষা অসমীয়া, ইয়াত অসমৰ বাহিৰে, অসমত অসমীয়াৰ বাহিৰে বেলেগ মাতৃভাষা হ'ব নোৱাৰে, ৰাজ্যিক ভাষা হ'ব নোৱাৰে। মাংৰি মেমৰ অৱদান আছে, বাংকুৰু চাওদাৰ অৱদান আছে, বহু ব্যক্তি আছে যিসকলে আচলতে জনগোষ্ঠীটোক অসমীয়াৰ জাতীয় জীৱনত বিলীন কৰিবৰ কাৰণে এটা ডাঙৰ অৱদান আগবঢ়াই গৈছে। তেওঁলোকৰ মাজৰ এজন মলিয়াতাত্ত্বিক, তেখেতক শ্ৰমিক নেতা, একেলগে তেওঁ সমাজ সংগঠক, তেওঁ সেইটো সময়তে এখন মহাবিদ্যালয় প্ৰতিষ্ঠাৰ কাৰণে ওলাই আহিছে 57-ত। গতিকে মই ভাবোঁ যে তেওঁলোকক স্বীকৃতি দিয়াৰ সকলোৰে দায়িত্ব আছে, কৰ্তব্য আছে। আমি যিমান দূৰ পাৰিছোঁ অসম চাহ জনজাতি ছাত্ৰ সন্থা, ইয়াৰ স্থানীয় ৰাজনৈতিক অৰাজনৈতিক ব্যক্তিসকলৰ সহযোগত এই কামবিলাক কৰিবৰ কাৰণে আমি প্ৰচেষ্টা কৰিছোঁ আৰু আশা কৰিম নিশ্চিতভাৱে অসমৰ জাতীয় জীৱনত অৱদান আগবঢ়াই যোৱা চাহ জনগোষ্ঠীয় বিভিন্ন ক্ষেত্ৰৰ যিসকল পুৰুধা ব্যক্তি, তেওঁলোকক নতুন প্ৰজন্মক চিনাকি কৰি দিবৰ কাৰণে আমি নিশ্চিতভাৱে সফল হ'ম, সেয়া আশা কৰিছোঁ। তেখেতে কথাই প্ৰতি অলপ ইংলিছত কথা পাতে মই পাইছোঁ, আৰু আমাক বহুত কিবা কিবি কোৱাৰ পিছতো ইংলিছতো বহুত ভাষণ দিছিলে, আমাৰ আগত কৈছিলে কিবা কিবি, গতিকে নাজানো সেই দিনটো মোৰ এতিয়াও স্মৰণীয় হৈ ৰৈছে। আৰু যদি তেনেকুৱা এজন ব্যক্তি আজি পলমকৈ হ'লেও আজি ডুমডুমা মহাবিদ্যালয়ৰ প্ৰথম প্ৰতিষ্ঠাপক সভাপতি আছিল এজন ব্যক্তি, আৰু 4 বাৰকৈ বিধানসভাৰ অধ্যক্ষ MLA আছিল, গতিকে তেনেকুৱা এজন ব্যক্তিক আমি আজি শ্ৰদ্ধাঞ্জলি জনোৱাৰ প্ৰতিমূৰ্তি ইয়াত স্থাপন কৰিব পাৰিবলৈ পাই আৰ্চাৰ উদ্যোগত বিষয়ববীয়া সকলোকে মই ধন্যবাদ জনাইছোঁ। আৰু এই আজিৰ এই সভা আমাৰ প্ৰতিষ্ঠা কৰা হ'ল। মই আজি ধীৰাজ গোৱাৰে কৈছে আপোনালোকক যে মলিয়া জাতি সম্পৰ্কত তেখেতে নেটতহে পঢ়িবলৈ পাইছে। মই তেখেতক কৈছোঁ যে নেটতো যে আছে তেখেতৰ কথা, সেইটো আমাৰ কাৰণে ডাঙৰ কথা। আৰু তেখেতৰ সম্পৰ্কত যিখিনি লিটাৰেচাৰ আছে, আপোনালোকে জানে যে মলিয়া জাতি সম্পৰ্কত আমাৰ এই অঞ্চলটোত বিভিন্ন ধৰণৰ অনুষ্ঠান হয়, এখন খুব ভাল খেল হয় আমাৰ ইয়াতে,
আৰু তাৰ উপৰিও বিভিন্ন ধৰণৰ অনুষ্ঠান মলিয়াতাটি নামত ইয়াত হৈ আছে। 1957 অৰ্থাৎ 1907গৰাকী ব্যক্তিয়ে এই অঞ্চলৰ জনপ্ৰতিনিধিৰ দায়িত্ব পালন কৰিছিল। তো এই মানুহজন কেনেকুৱা ধৰণৰ মানুহ হ'ব সেই কথাটো আজি দিনটোত আমি হয়তো উপলব্ধি হয়তো কৰিব নোৱাৰিব পাৰোঁ, কিন্তু তেখেতক আমি শ্ৰদ্ধাৰে সোঁৱৰণ কৰাৰ আজি এটা স্থায়ী এটা আমাৰ এটা প্ৰতিষ্ঠা প্ৰতিমূৰ্তি প্ৰতিষ্ঠা হ'ল। এইটো আমাৰ কাৰণে অত্যন্ত আচলতে গুৰুত্বপূৰ্ণ কথা আৰু এইটো আমাৰ এটা নৈতিক দায়িত্ব। এই দায়িত্ব পালন কৰাৰ ক্ষেত্ৰত আচ্ছাই যি ভূমিকা পালন কৰিলে তাৰ বাবে মই আচ্ছাক আন্তৰিকতাৰে কৃতজ্ঞতা জনাইছোঁ।